হাই ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আপোনালোকক এটা ট্ৰিক দিয়া হ'ব, যিটো ট্ৰিকেৰে আপোনালোকে মাত্ৰ 3 ছেকেণ্ডত যিকোনো সংখ্যাৰ স্কুৱেৰ ৰুট বা বৰ্গমূল উলিয়াব পাৰিব। কিন্তু ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাব, যাতে ট্ৰিকটো ভালদৰে আপোনালোকে বুজি পায়। গতিকে দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তাৰ আগতে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আছাম গভট কেৰিয়াৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আমি প্ৰথম সংখ্যাটো লৈছোঁ 576। 576ৰ আমি স্কুৱেৰ ৰুট উলিয়াম। ইয়াৰ বাবে আমাক দৰকাৰ হ'ব 1ৰ পৰা 10লৈ প্ৰতিটো সংখ্যাৰ স্কুৱেৰ। আমি ইয়াতে লিখি লৈছোঁ 1² = 1, 2² = 4। এইটো লিখি লোৱাৰ প্ৰয়োজন নাই, এইটো সকলোৰে মনতে থাকে। তাৰপিছত নেক্সটত আমি চাব লাগিব ইয়াৰে এককৰ ঘৰৰ অংকটো কি। ইয়াৰে এককৰ ঘৰৰ অংকটো হৈছে 6, আৰু ইয়াৰে কোন কোন সংখ্যাৰ স্কুৱেৰত এই 6টো আছে। গতিকে ইয়াতে 4² = 16, ইয়াতে 6 আছে এককৰ ঘৰত, আৰু 6² = 36, ইয়াতে 6 আছে এককৰ ঘৰত। গতিকে 4 আৰু 6ৰ স্কুৱেৰত ইয়াৰে এই 6টো আছে। গতিকে আমি ইয়াতে এইটো লিখি ল'ম 4 আৰু 6। নেক্সট ট্ৰিকটো হৈছে আমি যিটো সংখ্যাৰ বৰ্গমূল উলিয়াব লাগে তাক পেয়াৰ কৰি ল'ম ইফালৰ পৰা। এইটো এটা পেয়াৰ হৈছে আৰু ইয়াতে 5 থাকিল। গতিকে নেক্সট হৈছে ইয়াতে আমি ইয়াতে 5, গতিকে 5 ইয়াতে নেক্সট চাব লাগিব কোন কোন সংখ্যাৰ স্কুৱেৰৰ মাজত এই 5টো থাকে, অৰ্থাৎ 2² = 4, 3² = 9। এই 4 আৰু 9ৰ মাজত এই 5 সংখ্যাটো আছে, ইয়াৰে যিটো সৰু আমি সেইটো ল'ব লাগিব। গতিকে অৰ্থাৎ ইয়াতে যিটো প্ৰথম সংখ্যা থাকিব পেয়াৰত, সেই প্ৰথম সংখ্যাটো কোন কোন সংখ্যাৰ স্কুৱেৰৰ মাজত থাকে 1ৰ পৰা 10লৈ। গতিকে ইয়াতে 4 আৰু 9ৰ মাজত 5 আছে, 2² আৰু 3² মাজত আছে, ইয়াৰে সৰু হৈছে 2, গতিকে আমি ইয়াতে লিখি ল'ম 2। তাৰপিছত ইয়াতে আমি 2 পালোঁ, ইয়াৰে এই যিটো সংখ্যা ইয়াতে আমি পাম তাক তাৰ পিছৰ সংখ্যাটোৰে আমি পূৰণ দিম, অৰ্থাৎ 2ক আমি 3ৰে পূৰণ দিম। 2 × 3 = 6, এইটো হৈছে নেক্সট ট্ৰিক। তাৰপিছত ইয়াতে আমি চাব লাগিব এই 6 আৰু ইয়াতে প্ৰথম যিটো সংখ্যা 5, ইয়াৰে সৰু যিটো, ইয়াৰে সৰু কোনটো, ইয়াতে 5, এইটো সৰু, গতিকে ইয়াতে আমি সৰুটো ল'ম, আৰু এইটো যদি ডাঙৰ হ'লে হয় তেতিয়াহ'লে আমি ডাঙৰ সংখ্যাটো ল'লে হয়। গতিকে ইয়াতে 6 পাইছোঁ আমি, ইয়াতে 5টো সৰু, গতিকে ইয়াতে সৰু ল'ম, গতিকে 20 ইয়াতে আমি 4 লিখি দিম। গতিকে 576ৰ স্কুৱেৰ ৰুট হৈছে 24। আমি নেক্সট নাম্বাৰটো লৈছোঁ 5476। গতিকে ইয়াৰে চাব লাগিব ইয়াৰে ইউনিটছ ডিজিট এককৰ অংকটো হৈছে 6, আৰু ইয়াতে কোন কোন সংখ্যাৰ বৰ্গত এই 6টো এককৰ ঘৰত আছে, এইটো ছেইম 4 আৰু 6ৰ মাজ 6ত আছে, গতিকে আমি ইয়াতে লিখি ল'ম 4 আৰু 6। প্ৰথম ট্ৰিক গ'ল। নেক্সট হ'ল ইয়াতে আমি পেয়াৰ কৰিম, এই দুটা পেয়াৰ, এই দুটা পেয়াৰ। এতিয়া তাৰপিছত চাব লাগিব ইয়াতে যিটো সংখ্যা হ'ল পেয়াৰত 54, এই সংখ্যাটো কাৰ কাৰ বৰ্গৰ মাজত থাকে। গতিকে 54 কাৰ কাৰ মাজত থাকিব, 49 আৰু 64ৰ মাজত থাকিব, অৰ্থাৎ 7 আৰু 8ৰ স্কুৱেৰৰ মাজত আছে। এই দুটাৰ সৰু হৈছে 7, গতিকে আমি ইয়াতে লিখি দিম 7, ইয়াতে 7 লিখি দিম। তাৰপিছত এই 7ক তাৰ পিছৰ সংখ্যা, 7ৰ পিছৰ সংখ্যাটো হৈছে 8, গতিকে 7 × 8 = 56, গতিকে 7 × 8 = 56। এই 56 আৰু 54ৰ 54টো সৰু, মূল যিটো সংখ্যা থাকিব সেইটো সৰু হ'লে ইয়াতে সৰু, এইটো ডাঙৰ হ'লে ডাঙৰ, গতিকে ইয়াতে 54টো সৰু, গতিকে ইয়াতে আমাৰ কি লিখিব লাগিব 74, গতিকে 5476ৰ স্কুৱেৰ ৰুট হৈছে 74। এইবাৰ আমি ইয়াতে ডাঙৰ সংখ্যা লৈছোঁ 10609, 5-ডিজিট নাম্বাৰ। গতিকে ইয়াতে এককৰ ঘৰৰ সংখ্যাটো, এইটো অংকটো হৈছে 9, গতিকে ইয়াতে চাব লাগিব কোনটো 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 সংখ্যাৰ স্কুৱেৰত এই 9 আছে। গতিকে ইয়াতে 3² = 9 আছে, 3, আৰু ইয়াতে আছে 7² = 9 আছে, গতিকে 3 আৰু 7 আমি সংখ্যাৰ এটা লিখি লৈছোঁ। আপোনালোকে মনত ৰাখিব এই দুটাৰ টোটেল সদায় 10 হয়, গতিকে এটা পাই গ'লে নেক্সটটো এনেই ওলাই আহে। তাৰপিছত আমি ইয়াক পেয়াৰ কৰিম, ইয়াতে এইটো 09 এটা পেয়াৰ হ'ব আৰু 1061 এটা পেয়াৰ হ'ব। ইয়াতে প্ৰথম দুটা ল'ব লাগে, তাৰপিছত বাকীখিনি ল'ব লাগে। এতিয়া 106 সংখ্যা হৈ গ'ল, 106টো কাৰ কাৰ স্কুৱেৰৰ মাজত থাকিব, ইয়াতে 10² আৰু 11² আমি জানো 121, গতিকে 10² আৰু 11² মাজত থাকিব 106, গতিকে 10 আৰু 11ৰ সৰু হৈছে, আমি সৰুটো ল'ব লাগে যিহেতু, গতিকে সৰু হৈছে 10, গতিকে আমি ইয়াতে 10 ল'ম।
তাৰ পিছত 10ৰ পিছৰ সংখ্যাটো হৈছে 11 আমি 10ক 11ৰে পূৰণ দিম আমি পাম 110 গতিকে ইয়াতে 110 আৰু 106ৰ মূল সংখ্যাটোত যিটো থাকে সেইটো সৰু হৈছে গতিকে ইয়াতে আমি লিখিব লাগিব সৰু সংখ্যাটো যদি এইটো ডাঙৰ হ'লে হয় ইয়াতে যদি 111 111 হ'লে হয় তেতিয়া আমি 7 ল'লো হয় গতিকে 10609ৰ স্কুৱেৰ ৰুট হৈছে 103 এতিয়া আমি এই সংখ্যাটো আপোনালোকক দিছোঁ 10816 এইটো ট্ৰিগাৰে আপোনালোকে এইটো উলিয়াই চাব ঘৰত আৰু কমেণ্টত কমেণ্ট কৰিব আৰু এনেধৰণৰ ভিডিঅ' যদি চাব বিচাৰে তেনেহ'লে কমেণ্ট কৰি জনাব মেট্ৰিকৰ ভিডিঅ' গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।